উড়িষ্যাত পুনৰ ৰেল দুৰ্ঘটনা। ৰেল লাইনৰ পৰা বাগৰিল মালবাহী ট্ৰেইন। উড়িষ্যাৰ বালাচুৰত সংঘটিত ভয়ংকৰ ৰেল দুৰ্ঘটনাত প্ৰায় 300 লোকে প্ৰাণ হেৰুওৱাৰ লগতে আহত হৈছিল প্ৰায় 1100 লোক। এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই শতাধিক লোকৰ মৃতদেহ। দুৰ্ঘটনাৰ 3 দিন পিছত আজি সেই ৰেল লাইনেৰে পুনৰ চলাচল হৈছে ৰেলগাড়ী। কিন্তু পুনৰ ঘটিল অঘটন। এইবাৰ উড়িষ্যাৰ বাৰগড়ত সংঘটিত হ'ল ৰেল দুৰ্ঘটনা। সূত্ৰ অনুসৰি ৰেলগাড়ীৰ চকা ফাটি যোৱাৰ ফলত মালবাহী ৰেলখনৰ 5টাকৈ কণ্টেইনাৰ বাগৰি পৰে। এই দুৰ্ঘটনাত কোনো লোক আহত হোৱাৰ তথ্য বাতৰি যুগুতোৱা সময়লৈকে লাভ কৰা হোৱা নাই। বৰগড় এছ চি চি চিমেণ্ট কাৰখানালৈ চুনচকিল কঢ়িয়াই দিয়াৰ সময়তে সংঘটিত হয় এই দুৰ্ঘটনাটো। এই দুৰ্ঘটনাটো ব্যক্তিগত চাইডিং, যিটো ৰেলৱে ডিপাৰ্টমেণ্টে পৰিচালনা নকৰে। এইটো বৰগড় চিমেণ্ট ৱৰ্কছ মালিকানাধীন নেৰগেজ লাইন। ব্যক্তিগত চাইডিঙৰ বাবেই লাইনটো ৰেলৱেৰ দ্বাৰা ৰক্ষণাবেক্ষণ কৰা নহয়। দুৰ্ঘটনাৰ পিছতো মূল লাইনত ৰেলৰ চলাচলত কোনো ধৰণৰ প্ৰভাৱ পৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। উড়িষ্যাত পুনৰ ৰেল দুৰ্ঘটনা। ৰেল লাইনৰ পৰা বাগৰিল মালবাহী ট্ৰেইন। উড়িষ্যাৰ বালাচুৰত সংঘটিত ভয়ংকৰ ৰেল দুৰ্ঘটনাত প্ৰায় 300 লোকে প্ৰাণ হেৰুওৱাৰ লগতে আহত হৈছিল প্ৰায় 1100 লোক। এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই শতাধিক লোকৰ মৃতদেহ। দুৰ্ঘটনাৰ 3 দিন পিছত আজি সেই ৰেল লাইনেৰে পুনৰ চলাচল হৈছে ৰেলগাড়ী। কিন্তু পুনৰ ঘটিল অঘটন। এইবাৰ উড়িষ্যাৰ বাৰগড়ত সংঘটিত হ'ল ৰেল দুৰ্ঘটনা। সূত্ৰ অনুসৰি ৰেলগাড়ীৰ চকা ফাটি যোৱাৰ ফলত মালবাহী ৰেলখনৰ 5টাকৈ কণ্টেইনাৰ বাগৰি পৰে। এই দুৰ্ঘটনাত কোনো লোক আহত হোৱাৰ তথ্য বাতৰি যুগুতোৱা সময়লৈকে লাভ কৰা হোৱা নাই। বৰগড় এছ চি চি চিমেণ্ট কাৰখানালৈ চুনচকিল কঢ়িয়াই দিয়াৰ সময়তে সংঘটিত হয় এই দুৰ্ঘটনাটো। এই দুৰ্ঘটনাটো ব্যক্তিগত চাইডিং, যিটো ৰেলৱে ডিপাৰ্টমেণ্টে পৰিচালনা নকৰে। এইটো বৰগড় চিমেণ্ট ৱৰ্কছ মালিকানাধীন নেৰগেজ লাইন। ব্যক্তিগত চাইডিঙৰ বাবেই লাইনটো ৰেলৱেৰ দ্বাৰা ৰক্ষণাবেক্ষণ কৰা নহয়। দুৰ্ঘটনাৰ পিছতো মূল লাইনত ৰেলৰ চলাচলত কোনো ধৰণৰ প্ৰভাৱ পৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। উড়িষ্যাত পুনৰ ৰেল দুৰ্ঘটনা। ৰেল লাইনৰ পৰা বাগৰিল মালবাহী ট্ৰেইন। উড়িষ্যাৰ বালাচুৰত সংঘটিত ভয়ংকৰ ৰেল দুৰ্ঘটনাত প্ৰায় 300 লোকে প্ৰাণ হেৰুওৱাৰ লগতে আহত হৈছিল প্ৰায় 1100 লোক। এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই শতাধিক লোকৰ মৃতদেহ। দুৰ্ঘটনাৰ 3 দিন পিছত আজি সেই ৰেল লাইনেৰে পুনৰ চলাচল হৈছে ৰেলগাড়ী। কিন্তু পুনৰ ঘটিল অঘটন। এইবাৰ উড়িষ্যাৰ বাৰগড়ত সংঘটিত হ'ল ৰেল দুৰ্ঘটনা। সূত্ৰ অনুসৰি ৰেলগাড়ীৰ চকা ফাটি যোৱাৰ ফলত মালবাহী ৰেলখনৰ 5টাকৈ কণ্টেইনাৰ বাগৰি পৰে। এই দুৰ্ঘটনাত কোনো লোক আহত হোৱাৰ তথ্য বাতৰি যুগুতোৱা সময়লৈকে লাভ কৰা হোৱা নাই। বৰগড় এছ চি চি চিমেণ্ট কাৰখানালৈ চুনচকিল কঢ়িয়াই দিয়াৰ সময়তে সংঘটিত হয় এই দুৰ্ঘটনাটো। এই দুৰ্ঘটনাটো ব্যক্তিগত চাইডিং, যিটো ৰেলৱে ডিপাৰ্টমেণ্টে পৰিচালনা নকৰে। এইটো বৰগড় চিমেণ্ট ৱৰ্কছ মালিকানাধীন নেৰগেজ লাইন। ব্যক্তিগত চাইডিঙৰ বাবেই লাইনটো ৰেলৱেৰ দ্বাৰা ৰক্ষণাবেক্ষণ কৰা নহয়। দুৰ্ঘটনাৰ পিছতো মূল লাইনত ৰেলৰ চলাচলত কোনো ধৰণৰ প্ৰভাৱ পৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।